हेलो गाइस नमस्कार मोर चेनेलটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ ইয়া গাহৰি ফাৰ্মত মই আজি গাহৰি চাফ কৰি আছোঁ, পানী মাৰি দিছোঁ। তাৰ আপোনালোকে দেখিব পাইছে এজনী মোৰ প্ৰেগনেণ্ট গাহৰি হয় আৰু 15 দিনৰ মানৰ পিছত এই পোৱালি জগিব। দেখিব পাইছে আপোনালোকে গাহৰিজনী কেনেকুৱা সুস্থ সবল হৈ আছে। এয়া মই চাফ কৰি আছোঁ, ৰুমটো সিহঁতৰ চাফ কৰি দিওঁ, সদায় চাফ কৰি দিওঁ। ডেইলি পাৰিলে দুবাৰকৈ চাফ কৰিবলৈ চেষ্টা কৰোঁ যদি মোৰ সময় মিলে। চাব পাৰে গৰমৰ দিনত দুবাৰকৈ চাফ কৰিলে ভাল। এটি বহুত ভাল পাইছে চাফ কৰোঁতে, বুজিছেনে। খালি অলপ সিহঁতৰ খজুৱতি হৈছে, খজুৱতিটো মই ভাল কৰিবলৈ চেষ্টা কৰি আছোঁ। লোচন সানি আছোঁ, ভাল হৈছে, অলপমান ভাল হৈছে, আগতকৈ বহুত চাফ কমিলে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ শেষলৈকে। মোৰ চেনেলটোলৈ আপোনালোকে নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা কৰি দিব, পাৰিলে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।